কিছুদিন আগতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি 50টা পদৰ ফৰেষ্ট ৰেঞ্জাৰৰ যিটো ৰিক্ৰুটমেণ্ট আহিছিল, সেই ৰিক্ৰুটমেণ্টৰ অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 21 জুনৰ পৰা 20 জুলাইলৈকে চলি থাকিব। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম যে তাত অনলাইন আবেদন কেনেদৰে কৰিব, ষ্টেপ বাই ষ্টেপ আপোনালোকক এই ভিডিঅ'টোত জনোৱা হ'ব। সেইবাবে ভিডিঅ'টো শেষলৈ চাই থাকিব। ডিসক্ৰিপশ্যনত থকা লিংকটোৰ জৰিয়তে আপুনি এইটো পেজত যাব আৰু ইয়াত দেখিবলৈ পাইছে যে লগইন আৰু ৰেজিষ্টাৰ অপচন দুটা পাব। যদি আপুনি প্ৰথমবাৰ এপ্লাই কৰিব তেনেহলে ৰেজিষ্টাৰত ক্লিক কৰিব আৰু যদি আপুনি আগতে ৰেজিষ্ট্ৰেচন কৰা আছে তেনেহলে আপুনি লগইনত ক্লিক কৰিব। ৰেজিষ্ট্ৰেচন কৰিবৰ বাবে আপুনি ৰেজিষ্টাৰত ক্লিক কৰক আৰু তাৰ পিছত এখন এনেকুৱা ইন্টাৰফেস পাব আৰু ইয়াত আপুনি আপোনাৰ নাম, ফোন নম্বৰ, ডেট অফ বাৰ্থ, মোবাইল নম্বৰ, এড্ৰেছ আৰু অন্যান্য তথ্যসমূহ ইয়াত ভৰাব লাগিব। এই সকলোবোৰ ভৰোৱা হোৱাৰ পিছত আপুনি যিটো মোবাইল নম্বৰ অথবা ইমেইল আইডি দিছিল তাত আপোনাৰ ওটিপি এটা সেন্ড হ'ব আৰু সেই ওটিপিটো আপুনি ইয়াত ভৰাই দিব লাগিব আৰু আপুনি এটা পাছপোৰ্ট ক্ৰিয়েট কৰিব লাগিব। তাৰ পিছত আপুনি এনেকুৱা এখন ইন্টাৰফেস পাব আৰু ইয়াত আপুনি ৰেজিষ্টাৰ কৰোতে যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো বহাব লাগিব আৰু লগতে আপুনি যিটো পাছপোৰ্ট ক্ৰিয়েট কৰিছিল সেই পাছপোৰ্টটো আপুনি ইয়াত বহাই লগইনত ক্লিক কৰিব লাগিব। তাৰ পিছত আপুনি এনেকুৱা এখন ইন্টাৰফেস পাব আৰু ইয়াত যিটো আপোনাৰ ষ্টেপ 1 দিয়া আছে তাত আপুনি ক্লিক কৰিব আৰু ষ্টেপ 1ত আপোনাৰ পাৰ্সোনেল ডিটেইলছসমূহ বহাব লাগিব। লগতে এডুকেশ্যন কোৱালিফিকেশ্যন আৰু ডকুমেন্টছসমূহ আপলোড দিব লাগিব। ডকুমেন্টছসমূহ হ'ব লাগিব আপোনাৰ যিবোৰ এডুকেশ্যন কোৱালিফিকেশ্যন ডকুমেন্টছ অথবা কাষ্ট চাৰ্টিফিকেট নাইবা আপোনাৰ আধাৰ কাৰ্ড হওক, এই সকলোবোৰ ডকুমেন্টছ 5 MB ৰ ভিতৰত PDF আকাৰে হ'ব লাগিব আৰু তলত আপুনি সিগনেচাৰ আৰু যিটো আপোনাৰ ফটো আছে সেইটো 200 KB ৰ ভিতৰত হ'ব লাগিব। ফাৰ্ষ্ট ষ্টেপটো আপুনি কমপ্লিট কৰাৰ পাছত সেকেন্ড ষ্টেপত যাব আৰু ইয়াত সেকেন্ড ষ্টেপত ক্লিক কৰি দিব আৰু দেখা পাব যে আপুনি যিটো পদত এপ্লাই কৰিব আপোনাৰ তাত শো হ'ব আৰু আপুনি ফৰেষ্ট ৰেঞ্জাৰৰ পদত যিহেতুকে এপ্লাই কৰিব তাত আপুনি ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইন্টাৰফেস পাব। ইয়াত কেটেগৰী হিচাপে আপোনাৰ পেমেন্টটো হ'ব। আপুনি পেমেন্ট কৰিবৰ বাবে পে নাও ক্লিক কৰি দিব আৰু তাৰ পিছত প্ৰচিড টু পেমেন্টত ক্লিক কৰি দিব। তাৰ পিছত আপুনি ফাইনেল সাবমিটত ক্লিক কৰি আপোনাৰ এপ্লিকেশন ফৰ্মটো সাবমিট হ'ব। এনেদৰে আপুনি ফৰেষ্ট ৰেঞ্জাৰৰ পদত তাত আপুনি অনলাইন এপ্লাই ঘৰতে কৰিব পাৰিব। ভিডিঅ'টো চাই যদি ভাল পালে লাইক শেয়াৰ কৰিব আৰু কিবা ক'ব থকা লাগিলে কমেন্ট কৰি জনাব। এনে ধৰণৰ ভিডিঅ' আৰু আগলৈ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব। ধন্যবাদ।